তো ব্লগ ভিডিওটো আৰম্ভ কৰোঁ ৰ ভিডিওটো আৰম্ভ কৰাৰ আগতে পিলপিলিখন চাইছে না বা তামাম লুডিছে কাঁচা ক'লে হেকেৰে পূৰা আৰু তো ব্লগ ভিডিঅ'টো আৰম্ভ কৰোঁ তো এতিয়া মানে গৈ আছোঁ এটা ফিচাৰীলৈ গৈ আছোঁ তো আপোনালোকে নিশ্চয় থাম্বনেইল দেখি গমেই পাইছে মানে মাছ মাৰিম তাতে তো আৰু ইয়াৰ সৌন্দৰ্য চাইছেনে এইখন বৰভিত হয় আৰু আৰু ইয়াৰ সৌন্দৰ্য চাওক এই পাহাৰখন চাইছেনে কি ধুনীয়াকৈ কুঁৱলি পৰি আছে আৰু আপোনালোকক যদি মাছ লাগে মানে ইয়ালৈ আহিব পাৰিব আৰু ইয়াতে কণ্টেক্ট কৰিলে পাই যাব মাছ আৰু পৰিৱেশ চাওক এতিয়া আপোনালোকে আৰু বৰভিতাত মানে ইয়াতে পালনাম হয় আৰু এইটো মন্দিৰটো মানে ভাঙিছে নতুনকৈ মানে ধুনীয়াকৈ বনাই আছে আৰু আৰু ঠাণ্ডা আহিবৰ লগে লগে এনেকৈ আমাৰ পূৰা বাইকেৰেও বেচি আছে আৰু কম্বল আৰু এইটো আছিল এয়াৰচেল টাৱাৰ তো এতিয়া ইয়াৰ নাই কি কৰিব এনেই আছে আৰু পৰি এইটো হৈছে ফিচাৰী তো আহি পালোঁ তো এতিয়া তাতে গৈহি না দেখাই আছোঁ তো ব্লক যাওঁ চ তো ফিচাৰীৰ মালিক আহি পাল তো ব্লক এতিয়া ফিচাৰীৰ হেডমাৰৰ দ্বাৰা নতুন গামোচা লৈ আহিছে পুৰা আৰু আছে বোলে ব্লক তো মাছ মাৰিব আহি না কাষতে পাই গ'লো বগৰী গাছ যেতিয়া সোৱাদ নাম তামাম দৃষ্টি বগৰী খাই খাই এতিয়া পুখুৰী পাৰে পাৰে যাম এতিয়া পুখুৰী আহি ভাল যে আছে তো তাতে মাছ মাৰিম আৰু এইটো যে দেখিছে এইটো কি বুলি ভাবিছে আপুনি মানে ইয়াতে কি এইটো মানে পুখুৰী পানী কমা তো পানী হোৱাৰ লগে লগে খুলি দিয়ে এইটো বাছ কমি যায় তো এতিয়া সাজু হৈছে লাহে লাহে ঠাণ্ডাত বাবা যি চেঁচা হৈছে বৰফ পৰাৰ দৰে হৈছে তো ৰেডি আৰু সাজু টানিবৰ কাৰণে তো চাই থাকক আপোনালোকে আৰু এইটো মানে মাছবিলাক খেদি আছে আৰু সেই কণাত উঠাব আৰু তো দেখিছে সেইফালে মানে কণাৰ ফালে উঠাব তো এতিয়া সাজু আৰু লাহে লাহে মানে টানি টানি যাব যায় না সেই কণাৰ পিনে মানে উঠিব তাৰপিছত দেখিব কিমান মাছ উঠিছে তো এতিয়া বেৰখন হৈছে আৰু টানা তো এতিয়া চাই থাকক হা আপোনালোকে একবাৰ টানা হৈ গ'ল আৰু টানিব মানে তো এইখিনি যিখিনি পাইছে এইটো অৱস্থাত ভৰাব লাগিব অৱস্থাত ভৰাই আছে আৰু এক টানাটো দেখা নাই পূৰা আধা অৱস্থা হৈ গ'ল মাছ খালি গ্লাছ কাপ আৰু এইটো পিছৰ টানটো তো ইয়াতো চাব হা এতিয়া মাছ চাব
আৰু এইটো হল হেখৰ টান তো ইয়াতে ইয়াতে মাছ সাবা কিমান উঠে আৰু এটা কথা এটা ফিলিং লাগছন লোক এনেকে যদি নদী উঠিলে কেনেকা মজা এটা লাগিলে না হয়নে Subscribe ke dok, aru kahot toka, bell icon tu, dobai dok. Video tu saru be, apalagi dhanyabad.